मैं यहाँ सिर्फ इसलिए आई हूँ कि मैं इल्तिजा करना चाहती हूँ कि जो सुप्रीम कोर्ट का भी जजमेंट आएगा उस जजमेंट में इस बात को शामिल किया जाए कि जो बिल्किस बानो के रेपिस के साथ हुआ और उसके बाद मतलब उन रेपिस को माला पहनाई गई है, क्या सिग्नल दे रहे हैं आप सोसाइटी में? चुप होकर हम इसे जाने नहीं देंगे। গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষ, এই সংঘৰ্ষত গণধৰ্ষণৰ বলি হোৱা বিলকিছ বানুৰ হৈ এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল বলিউডৰ প্ৰখ্যাত অভিনেত্ৰী সাৱানা আজমি। বানুৰ ধৰ্ষণ কাণ্ডৰে অভিযুক্তসকলক আদালতে মুকলি কৰি দিয়াৰ পাছতে প্ৰতিবাদত উপস্থিত হৈ আজমিয়ে কৈছিল তেওঁ বমি ভাৱ আহি গৈছে। আৰু এইজন নাছিৰুদ্দিন শ্বাহে কৈছিল মোদীৰ আমোলত সুৰক্ষিত নহয় তেওঁ। একেই ভাষ্য আছিল বলিউডৰ বহু কালজয়ী গীতৰ স্ৰষ্টা জাভেদ আখতাৰৰ। বিলকিছ বানুৰ ধৰ্ষণৰ অভিযুক্তক মুকলি কৰি দিয়াৰ প্ৰতিবাদত আজমিয়ে এনেদৰে লম্ফ জম্ফ কৰিলেও তেওঁ কিন্তু নিমাত হৈ ৰ'ল ৰাজস্থানৰ কানহয়ালালৰ হত্যাকাণ্ডক লৈ, নিমাত হৈ ৰ'ল ঝাৰখণ্ডৰ অংকিতাৰ ক্ষেত্ৰতো। আজি যদি কানহায়া লাল কোনোবা মুছলমান হ'ল হয় তেন্তে আমাৰ লিবাৰেন্দু আৰু জামাতিসকলে হয়তো প্ৰতিবাদৰে কঁপাই তুলিলে হয় ভাৰত। আৰু এটা লাভ জেখাতৰ বৰ্বৰতাৰ সন্মুখীন হ'ল ঝাৰখণ্ডৰ এগৰাকী দ্বাদশ শ্ৰেণীৰ ছাত্ৰী। প্ৰেম স্বীকাৰ নকৰাৰ বাবেই নিজ গৃহতে পেট্ৰল ঢালি হিন্দু যুৱতীক জ্বলাই মাৰিলে মুছলমান যুৱকে। যদি মুছলমান যুৱতীক এনেদৰে হত্যা কৰা হ'লহেঁতেন তেন্তে লিবাৰেন্দু আৰু জামাতিসকলে ছ'চিয়েল মিডিয়াত ট্ৰেণ্ড কৰিলে হয় এই ঘটনা, ঠায়ে ঠায়ে পাতিলে হয় শোকসভা, প্ৰতিবাদৰ ভূমিকম্প হ'ল হয় এই ভাৰত ভূমিত। সাৱানা আজমি, জাভেদ আখতাৰ আৰু নাছিৰুদ্দিন শ্বাহৰ দৰে অতি লিবাৰেন্দুসকলে কি কৰিলে হয় আপুনি নিজেই অনুমান কৰক। কিন্তু কেৱল হিন্দু হোৱাৰ বাবে অংকিতাৰ নিৰ্মম হত্যাই বুকুত কঁপনি নুতুলিলে কাৰো? সেয়ে মধ্যপ্ৰদেশৰ গৃহমন্ত্ৰী নৰোত্তম মিশ্ৰই খেদেৰে কৈছে সাৱানা আজমি, জাভেদ আখতাৰ আৰু নাছিৰুদ্দিন শ্বাহ টুকুৰে টুকুৰে গেঙৰ সদস্য। ই কিয় সাৱানা আজমি হে, যে জাভেদ আখতাৰ জী হে, নাছিৰুদ্দিন শ্বাহ হে, ये सब टुकड़े टुकड़े गैंग की स्लीपर सेल है। कन्हैया की हत्या हुई थी, कन्हैया लाल की, गुजरा राजस्थान में, उस पर बोली थी ये कुछ नहीं बोली थी। अभी हमारी बेटी को झारखंड में जिंदा जला दिया, बोली ये कुछ नहीं बोली। भाजपा शासित राज्य में अगर कोई घटना हो जाए फिर आप देखिए नसरुद्दीन शाह जी को, इनको फिर देश में रहने से डर लगेगा, फिर एक अवार्ड वापसी गैंग है वो सक्रिय हो जाएगी, वो फिर गला फाड़ फाड़ कर चिल्लाएगी। আমাৰ লিবাৰেন্দু আৰু জামাতিসকল হয়তো নৰোত্তম মিশ্ৰৰ এই ভাষ্যৰে একমত নহব পাৰে, কিন্তু আপুনি আপোনাৰ মতামত জনাওক আমাৰ এই প্ৰতিবেদনত। নিউজ টেক্স ৰিপৰ্ট, অসম লাইভ 24।